দেখিছেনে এইফালে গাহৰি মাংস ধুনীয়াকৈ বনাই আছে আৰু এইফালে চালনীখনত ধুনীয়াকৈ গাহৰি মাংস শুকুৱাইছে গাইজ দেখিছেনে ৱাও সো গাইজ এইফালে আছে কচু গাহৰি আৰু এইফালে আছে পলু আৰু এইফালে গাইজ মেইন শামুক গাইজ দেখিছেনে ৱাও সব সৰু সৰু শামুক আৰু গাইজ এইফালে আছে কুচিয়া প্ৰথম ষ্টাৰ্টিং আজি শামুক পাৰিছোঁ আৰু এটা ল'লোঁ শামুক সো গাইজ এইফালে সব শামুক মজা লাগিছে দেই মজা এইফালে গাহৰি সো নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগ এটা বহুত দিনৰ পৰা আপোনালোকে মোক কমেণ্ট কৰি আছে যে দাদা যদি আপুনি গুৱাহাটী যায় তো প্লিজ তাত ৰাণীত লোকেল ধাবা আছে পাৰিলে তাত ট্ৰাই কৰিব আৰু গাইজ ইয়াত অহালৈকে ইমান লোকেল ধাবা আছে ন দেখি এক্সাইটেড হৈ গৈছোঁ তো ফাইনেলি আজি আহিছোঁ দেখিছেনে এ আৰ লোকেল ধাবাত তো ইয়াত গাইজ কি কি খাম আজি কৈছোঁ শামুকৰ পৰা বৰিয়লা মাছৰ পৰা কেঁকুৰাৰ পৰা গাহৰি মাংস মিছা মাছ তেনেকুৱা বহুত বহুত আজি মানে নতুন নতুন ডিছ ট্ৰাই কৰিম যেনেকৈ শামুকটো শামুক খাইছোঁ কিন্তু এই শামুকটো খোৱা নাছিলোঁ ঠিক আছে তাৰপিছত গাহৰি মাংস হাঁহ মানে বিভিন্ন ৰকমৰ খাদ্য খাম আজি চ' গাইজ এতিয়া এ আৰ লোকেল ধাবাত ধুনীয়াকৈ ইয়াৰ খাদ্যবিলাক খাওঁ আৰু ইয়াত কথা এটা কৈ এতিয়া গুৱাহাটীৰ পৰা গাইজ বহুত ধুনীয়া ধুনীয়া ফুড ব্লগ কেইটামান আপোনালোকে পাব এইফালে বৰষুণো দিছে আৰু ইয়াত আপোনালোকে আহিলে জেগাডোখৰ দিয়া আছে আন্ধাৰজুলি ৰাণী বুলি কয় ইয়াত নম্বৰ দিয়া আছে 8471839883 তো ধুনীয়াকৈ ইয়াত আহিব পাৰিব আৰু পাৰ্কিঙৰ কাৰণে স্পেচ আছে পূৰা পাৰ্কিঙৰ কাৰণে ইয়াৰ স্পেচ আছে এতিয়া ধুনীয়াকৈ ভিতৰত যাওঁ কেবিন এটা লওঁ আৰু খাদ্যবিলাক খাওঁ চ' গাইজ এতিয়া ধুনীয়াকৈ ভিতৰত সোমাই এইফালে 5 নম্বৰ কেবিন লৈ লৈছোঁ আৰু মোৰ লগত আছে বকুল ইউটিউবাৰ কেনেকুৱা বকুল ভালে আছা এই মজা মজা চলি আছে তো এইফালে বকুলৰ ধুনীয়া ধুনীয়া ভিডিঅ' দি থাকে মাজে মাজে মই ধুনীয়াকৈ ডিছক্ৰিপশ্যনত দি দিম চাব আপোনালোকে এই মজা তো এতিয়া ধুনীয়াকৈ ইয়াত বহিম আৰু খাম আৰু এতিয়া ধুনীয়াকৈ আপোনাৰ পাকঘৰ দেখুৱামগৈ তো গাইছে এইফালে ধুনীয়াকৈ পাকঘৰৰ ভিতৰত সোমাই আহিছোঁ আৰু পাকঘৰটো দেখিছেনে কিমান ধুনীয়া চফাকৈ থৈছে বঢ়িয়া আৰু ইয়াৰ খাদ্যবিলাক মহিলাসকলে বঢ়িয়া বাইদেউ ভালে আছেনে আজি কি বনাইছে এই মজা এইফালে দেখিছেনে গাইছ পলু বনাই আছে এইফালে বুট এইফালে মিছা মাছ এইফালে কেঁকুৰা মজা এইফালে গাইছ দেখিছেনে গাহৰি মাংস ৱা সৰু সৰু পিচ মজা লাগিছে আৰু কি কি বনাইছে আৰু এইফালে সৰু মাছ ন মোৱা মাছ এইটো পলু গাইছ দেখিছেনে মজা এইটো কচু অ'কে মজা আৰু অ'কে এইফালে ঢেকীয়া শাক এইফালে তিতা কেৰেলা আৰু গাইছ এইফালে আছে শুকান মাছ আৰু বেঙেনা বঢ়িয়া আৰু এইফালে চব্জি ভেন্দি বঢ়িয়া এইফালে ৰঙালাও চব্জি মিক্স চব্জি এটা তো গাইছ এইফালে লাগিছেনে গাহৰি ড্ৰাইফ্ৰাই ৱাও তো গাইছ এইফালে লাগিছেনে তিল গাহৰি চব কি ধুনীয়া ৰং হৈছে আৰু গাইছ এইফালে আছে বাঁহৰ গাছ দি গাহৰি মাংস বনাইছে আৰু গাইছ এইফালে হৈছে কচু দি গাইছ গাহৰি মাংস বনাইছে সুন্দৰ এইফালে হৈছে মাটিমাহ দি বনাইছে গাহৰি মাংস এইফালে হৈছে ব্ৰইলাৰ মাংস কাৰী এইফালে আছে কুচিয়া এইফালে আছে হাঁহৰ মাংস দেখিছেনে হাঁহৰ মাংস গ্ৰেভি হৈছে মজা আৰু গাইছ এইফালে হৈছে লোকেল মুৰ্গী চ' গাইছ এইফালে হৈছে মাটি দাইল দি শামুক বনাইছে বহুত ধুনীয়া লাগিছে দেই গাহৰি মাংস ধুনীয়াকৈ বনাই আছে আৰু এইফালে চালনীখনত ধুনীয়াকৈ গাহৰি মাংস শুকুৱাইছে গাইছ দেখিছেনে ৱাও ভাল লাগিছে চালনীখনত ধুনীয়াকৈ শুকাইছে এইফালে বাইদেউ ৱাও ধুনীয়াকৈ খানা ৰেডি হৈ গ'ল এতিয়া মই আপোনালোকক ক'ম ইয়াত কি কি আছে এইফালে ভাত নেমু ঢেকীয়া আৰু এইফালে কচু আৰু শুকান মাছ বনাইছে মজা লাগিছে এইফালে ৰঙালাও চব্জি এইফালে আছে ভেন্দি আৰু এইফালে আছে তিতা কেৰেলা আৰু এইফালে আছে তিয়ঁহ আৰু এইফালে আছে কচু আৰু এইফালে আছে আলু পিটিকা আৰু এইফালে আছে হাঁহৰ মাংস তো এইফালে আছে কেঁকুৰা আৰু আছে কচু গাহৰি আৰু এইফালে আছে পলু আৰু এইফালে গাইজ মেইন শামুক গাইজ দেখিছেনে ৱাও চক সৰু সৰু শামুকবিলাক দেখিছেনে কি ধুনীয়া লাগিছে ধুনীয়াকৈ খাম আৰু এইফালে আছে গাইজ মিছা মাছ আৰু এইফালে আছে তিল গাহৰি গাইছ আৰু এইফালে আছে গাহৰি ড্ৰাইফ্ৰাই বনাইছে আৰু এইফালে আছে কুচিয়া চ' গাইছ এতিয়া গুৱাহাটী ৰাণী লোকেল ধাবাৰ এতিয়া খাদ্য খাম এইফালে প্ৰথম খাবলৈ লৈছোঁ গাইছ দেখিছেনে শামুক গাইছ এইফালে ৱাও ধুনীয়াকৈ শামুক লৈ লৈছোঁ এইফালে ওচৰলৈ না ওচৰলৈ এইফালে দেখিছেনে শামুক গাইছ অ'হো গাইছ ইয়াৰ এটা টেকনিক আছে বোলে খাবলৈ ৱাও কি মজা লাগিছে প্ৰথম ষ্টাৰ্টিং আজি শামুকৰ পৰা দিছোঁ আৰু এটা ল'লোঁ শামুক চগাইছে এইফালে চব শামুক মজা লাগিছে দেই মজা এতিয়া ধুনীয়াকৈ ভাতকেইটা খাওঁ এইফালে ধুনীয়াকৈ সানি লৈছোঁ আৰু লগত খাম এইফালে ধুনীয়াকৈ তিল গাহৰি খাম গাইছ ৱাও ধুনীয়াকৈ প্ৰথমতে জোলকণ সানি লওঁ
Tel gahori khaisu na logai na mane dhuniya taste eta dekhira tel gahori ultimate dhuniya hoise aru kiba ta sake dise jundu hera taste tu mane eta belek bhal laise mane ekdam sundor ami around time tel gahori to khai thoka hoy apuni gom pae jo tel gahori na logana belek da flavor lagise jundu ekdam uncommon bahut maza laise aru ephale dhuniyake dekhai dibo ephale dhuniyake gahori ek piece lo lisu ephale guys dekhisina gahori mokha usoni mane ephale gahori I'm very soft. এতিয়া খাবলৈছো পলু গাইজ দেখিছেনে এটা ধুনিয়াকে এটা পলু লৈছো আৰু গাইজ এটা কথা জানি পলু দিমান বেয়া হলে মই ভাল বুলি কম দে গাইজ এটো মানে পলু মই মানে ভাল পাওঁ এতিয়া খাবলৈছো কেকুৰা গাইজ দেখিছেনে ওহো এফালে গাইজ কেকুৰা এফালে ঠেং দুইখন হাতে ইউজ কৰি লৈছো বহুত ধুনীয়া টেকটকলে ফ্ৰাই কৰিছে আনকি মসলা বিলাক একদম কেকুৰা ভিতৰলৈকে সোমাই গৈছে ধুনীয়া হৈছে ইউনিক ষ্টাইল ভাল লাগিছে ৱাও মজা এক্সিলেণ্ট হৈছে বুলিছে এফালে আলু পিটিকা গাইজ দেখিছেনে আৰু এফালে আছে ঢেকীয়া চব্জি আলু দি বনাইছে আৰু এফালে আছে কচু কচুটো খাই অলপ বেলেগ লাগিছে ৱাও মজা লাগিছে আৰু এইফালে গাইছে আছে তিতাকেৰেলা সাধাৰণতে মই গাইছ সাধাৰণতে গাইছ তিতাকেৰেলা খাই মোৰ সৰু পাই বহুত বেয়া পাওঁ কিন্তু উপায় নাই ফুড ব্লগাৰ হৈছে যদি খাবই লাগিব উপায় নাই আৰু যিমান পাওঁ সিমানে খাওঁতে গাইছ বেয়া নাপাব মই কৈছোঁ আৰু মানে আৰু এইফালে ভেন্দি আৰু এইফালে ৰঙালাও চব্জি মানে ৰঙালাও যোনটো চব্জিটো মিক্স চব্জি বনাইছে কিন্তু ভাল আৰু ৰঙালাওটো বহুত মিঠা আছে খাই টেষ্টি পাইছোঁ আৰু বোলে বেঙেনা আৰু শুকান মাছ দি বনাইছে ৱাও মজা এতিয়া খাবলৈ লৈছোঁ এইফালে মিছা মাছ গাইজ দেখিছেনে কি ধুনীয়াকৈ ফ্ৰাই কৰিছে তেখেতসকলে এইফালে মিছা মাছ ধুনীয়া ফ্ৰাই কৰিছে পিঁয়াজ চিয়াজ দি দিছে এইফালে দেখিছেনে ধুনীয়া মচলা চচলা দি দিছে নিমখ চিমখ সুন্দৰ এতিয়া খাব লৈছোঁ কচু গাহৰি এইফালে ধুনীয়াকৈ মানে গাইজ ইমানখিনি আইটেম দিছে নহয় তেখেতসকলে ইমানখিনি আইটেম দিছে নাই ভাত খাবলৈ পাহৰি যাওঁ গাইজ বহুতে মোক কয় আপুনি ভাত নাখায় নেকি ভাত খাওঁ নোখোৱা নহয় মানে বাকীবিলাক টেষ্টবিলাক ৰিভিউটো কৰি লওঁ তাৰপিছত ভাতটো আছিলে খাওঁ আৰু তো এইফালে কচু গাহৰি গাহৰি মেইন কচু গাহৰি গাইছ দিল খোজ কৰিলে এতিয়া খাবলৈ লৈছোঁ কুচিয়া দেখিছেনে জোলকণ প্ৰথমতে লৈ লওঁ দেই আৰু এইফালে কুচিয়া
Guys, kusia to khai bohote bhal lagile. Moja kintu ar kusia to bohot dhangor kusia sake. Ekdom mane mota mukhot mai gose pura. Ar ephale kusiar julkon, ephale dekhai. Ephale kusiar julkon. Moja. Bhal lagise. Aru ekhai dekhia. Bhal lagile. Kusia julkon, ya dhuniya hoise. So guys, etia khamor se ha mangkho dei guys. Neke alu khon lolo, aru ha mangkho sok. Guys, I'm cooking money looking today. When actually, he had a muddy bugger for let, but he bought a good juhata for let, I'm a copies villa, full rupert. Are ya, some time or more? Can you taste to all of Bibek? A matar, taste yellow, taste all of Bibek. Can you halag is a zihog no? You know what? Yap is to say. So, the kid I taste to Kunukotano, halays. Are you a fellow julcon? Zunyake, I'm a core, gravy con. Wow. Hungary dhuniya hoise mota laise khai kokos mane kai thwa gahori taste bile apuna he try koisabo mota pabo ya khadu bile khalu aru lok kham baro kinu gote khini review kora hoi gol gote khini items dhuniya paisu thik ase aru to air local dhaba dhuniya ke ahibo already mo description dhuniya ke dekhe thobo number dinim contact number dinim aru ya kinu apuna dhaba bahut ase only air dhaba ahok khai sok aru ya olop morom dio মজনে খাই ভাল পাইছো নিশ্চয় আপোনাক খাই ভাল পাবো তো আজি ভিডিওতে ইমানতে সমাপ্ত কৰিছো যদি হে ভিডিওটো চাই ভাল পালে তো প্লিজ আপোনাক লাইক শেয়ার সাবস্ক্রাইব আৰু কাখত থকা যেনটো বেল আইকনটো আছে টিংকে বজাই দিব এনুকা নুকা ধুনিয়া ফুড ব্লগ লাগি দিম আজিলে